শ্বুটিং ৰ ভিডিঅ' আপোনালোকক দেখুৱাবলৈ অহা নাই। আজি নতুন বিহুৱা দৰকাৰ, তাতে গোটেইখিনি ছোৱালী আছে, ছোৱালীখিনিয়ে তেওঁলোকে খুব সুন্দৰকৈ ঢোল বজাই নাচে, তাতে কোনো ঢুলীয়া নাই। আৰু সেই বিহুৱা দলটোৰ লগত আজি আপোনালোকক চিনাকি কৰাই দিম বুলি ভাবিছোঁ। আৰু আহি চিনাকি কৰাই দি আছোঁ আপোনালোকে, অলপ চাওঁ। দলক আপোনালোকে দেখাই আছোঁ ভিডিঅ'সমূহ, আৰু তাৰে একদম আৰম্ভণিৰ পৰা যিজন দাদাই লাগি আছিল এই নাচতে তেওঁলোকক খুব সুন্দৰকৈ শিকাইছিল, তেওঁ মনে কৰিছে। তাৰ পৰা কিছু কথা জানিবৰ কাৰণে চেষ্টা কৰিম। তাতে দলটোৰ বিষয়ে কি ক'ব, কেতিয়া আৰম্ভণি কৰা হৈছিল? এইটো হ'ল চন্দ্ৰপ্ৰভা ছোৱালী বিহুচৰি দল। এইটো লখিমপুৰৰ পৰা তেওঁলোকে আহিছে, সুদূৰ মানে লখিমপুৰৰ পৰা গুৱাহাটীলৈ ইয়াত কিবা এটা কৰি দেখুৱাম বুলি আহিছে। গতিকে তেওঁলোকে বিচাৰিলে যে গোটেই হেৰি মানে টীমটোৰ মানে ডান্সৰ মানে নৃত্যখিনি গোটেই চাই দিব দিলে। গতিকে বাপুজীয়ে ঢোলৰ পাৰ্টটো চাইছিলে, মই নাচৰ পাৰ্টটো চাইছোঁ। গতিকে যিমানখিনি পাৰোঁ এটা বেলেগ এক্সট্ৰা এটা মানে অন্য ধৰণৰ এটা আমোদ পাব ৰাইজে, সেইটোৱে আশা কৰিছোঁ আৰু। আৰু কেতিয়া আৰম্ভ কৰা হৈছে বলটো? এইটো মোটামুটি 15-20 দিনমান হ'ল মই আহা, তাৰমানে একেবাৰে নতুন দল, নতুন দল, নতুন দল হয়। কিন্তু যোৱা বছৰটো নহ'লে, তাৰ আগৰ বছৰ ওলাইছিলে, কিন্তু যোৱা বছৰ এই কৰোণাৰ কাৰণে মানে কৰিব নোৱাৰিলে। গতিকে এইবাৰ আকৌ তেওঁলোকে পাতনি মেলিছে, চাওঁ এতিয়া মহামাৰী কৰোণা মানে এতিয়া ৰাইজে কি কয়, এতিয়া চৰকাৰৰ কথা মানি চলিব লাগিব, তেওঁলোকৰ অবাধ্যতা আমি যাব নোৱাৰোঁ। গতিকে চাওঁ কি হয়। আৰু ইয়াতে বিশেষকৈ দেখিবলৈ পোৱা যায় গোটেইখিনি মানে ঢুলীয়া নাই, মানে যিখিনি আছে ল'ৰা নাই, গোটেইখিনি ছোৱালীয়ে গোটেইখিনি কাম কৰি আছে, ঢুলীয়াৰ পৰা নাচনীৰ পৰা গোটেইখিনি তেওঁলোকে হেৰি কৰিছে, কি ক'ব এই বিষয়ে? আচ্ছা, একচুৱেলি তেওঁলোকৰ আৰু এজন ব্যক্তি আছে, যাৰ নাম মনোজ বুলি আমি জানো, ভাইটি মনোজ ভাইটি আছে। তেওঁ মানে গোটেই তেওঁৰ আণ্ডাৰত গোটেই ছোৱালীখিনিক মানে তেওঁ দুটা মানুহতে মানে চলি আছে গোটেই ছোৱালীখিনি। গতিকে তেওঁৱে গোটেইখিনি ধৰক ঘৰ খোৱা লোৱা ইত্যাদি ঘৰ ভাত ৰখা গোটেইখিনি তেওঁ চোৱা চিতা কৰি আছে। তাৰ মাজতে কিবা যদি অসুবিধা হয় আমিও অকণমান চাইছোঁ তেনেকৈ আৰু। এটা নতুন আমেজ পাব এটা মানে গোটেই ৰাইজে, যদিহে মানে কৰোণাই আমাক মানে সঁহাৰি জনায়, যদি বোলে আৰু বেছি হয় তেতিয়াহ'লে আৰু তেতিয়া ভগৱানৰ ওপৰতে মানে কামনা কৰিছোঁ যে সকলোৱে চব ভাল ভাল ভালে ভালে হৈ যায় আৰু, সেইটো আশা কৰিছোঁ। এতিয়া ৰাইজে কিন্তু এটা বেলেগ এটা আমোদ পাব এওঁলোকৰ মানে বিহু টিমটোৰ ওপৰত তাৰমানে। এইখিনি আপাৰ চামৰ আছে আমাৰ, এতিয়া সদ্যহতে মাজতে দুজনমান ছোৱালীৰ অকণমান গাটো বেয়া হৈছে, সেইটো কাৰণে বঙাইগাঁৱৰ পৰা যদি ঢুলিয়াই দিব লগা হ'ল তেনেকৈ, বা আমাৰ ইয়াৰো দুজনীমান ছোৱালী আছে তেনেকৈ, এতিয়া অকণমান সংমিশ্ৰণ হৈছে তাৰমানে। থকা মেলাৰ ব্যৱস্থাখিনি একদম ধুনীয়াকৈ, ইয়াত এটা প্লেট এটা আছে, প্লেটতে ৰখা হৈছে। কিমান আছে এনে টোটেলি? টোটেলি ছোৱালী 16 জন আছে, ষোলৰ 8 জন আছে, বাকীকেইজন আছে। মোৰ নাম নূৰ আলী। মই নিজেও মানে সাংস্কৃতিক মঞ্চ অসমৰ লগত মই জড়িত, ইফালে আকৌ বৰ্ণিল কাজিৰঙা বুলি আছে, তেওঁলোকক অকণমান শিকাইছোঁ, ইহঁতেও শিকাইছোঁ, আৰু এনেকৈ বিভিন্ন ৱৰ্কশ্বপ কৰি আছোঁ। মাজতে ৱৰ্কশ্বপ এই কলাক্ষেত্ৰ শেষ হ'ল, আৰু এতিয়া মানে বিহু সুৰক্ষা সমিতিয়ে আজি মোক মাতিছে, মই তালৈকে প্ৰস্তুত হৈ যাবলৈ আহিছোঁ, তাৰ ওপৰত চাৰিআলিলৈকে, এতিয়া সেই মই তালৈকে যাম। ধন্যবাদ। Thank you.
মেইন মালটো যিজন মানুহ একদম ঘূৰি ধৰতা তেওঁৰ লগত আছে ডক্টৰ বিকাই কি ক'ব নমস্কাৰ পোন প্ৰথমে অসমবাসী ৰাইজলে আপোনালোকৰ ইউটিউব চেনেলটো জৰিয়তে ৰঙালী বিহুৰ উলগ জনালো বহুত বহুত ধন্যবাদ আসলে দলটো গঠন কৰিবৰ কাৰণে খুব এটা কষ্ট বহুত দিনীয়া পৰিকল্পনা 3 বছৰ 4 বছৰ মানৰ পৰিকল্পনা আমি উজনিৰ পৰা নামনিলৈকে যতে খবৰ পাইছো কৰবাত ঢোল বজা ছোৱালীজনী পাইছো কৰবাত পেপা বজা ছোৱালীজনী বাঁহী বজা ছোৱালীজনী যেতিয়া পাইছো তেতিয়া খবৰ কৰিবৰ কাৰণে গৈছো মোৰ লগত জড়িত হৈ আছে নীলনয়ন দা আমাৰ জয়ন্ত দাস কৃষ্ণ দা নৰেন আৰু আমাৰ সুনীত বুলি এজন আছে নগাঁৱৰ আৰু এজন কৃষ্ণ বুলি আছে আপোনাৰ লক্ষীমপুৰৰ গোটেইকেইজনে খবৰ খাতি লৈ যেনেকৈ যেনেকৈ য'তে খবৰ পাইছোঁ ত'তে কৰিছোঁ আৰু বৰ্তমান ইমান কষ্টৰে কৰি আহি যোৱাবাৰ লকডাউনৰ কাৰণে কৰিব নোৱাৰিলোঁ ক'ভিডৰ কাৰণে কিন্তু এবাৰ আকৌ নতুন উদ্যমেৰে ওলাই আহিছোঁ এতিয়া ৰাইজৰ সঁহাৰি কিন্তু পাইছোঁ যিমানখিনি আমি আজিলৈকে এপ্লিকেশ্যন পেলাইছোঁ বা বিহু কমিটিবিলাকৰ লগত আলোচনা বিলোচনা কৰিছোঁ কিন্তু আমি ক'তো তেনেকৈ বিফল হৈ অহা নাই বা আমি সঁহাৰি পাইছোঁ বৰ্তমানলৈকে আৰু কষ্টটো বহুত হৈছে কাৰণ ছোৱালীখিনি একে ঠাইৰে নহয় একে ঠাইৰে সকলো বেলেগ বেলেগ ঠাইৰ হয় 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 তাই দুটাতো বহুতখিনি কষ্ট আমাৰ ইয়াত গ্ৰুপত ছোৱালী আছে বঙাইগাঁও বকোছয়গাঁও নামৰূপ ধেমাজি আপোনাৰ লখিমপুৰ গুৱাহাটীৰো 3গৰাকী 4গৰাকীমান আছে আৰু আপোনাৰ নগাঁও এনেকৈ ধৰি ৰহা মানে উজনিৰ পৰা নামনিলৈকে মানে প্ৰায় ছোৱালীখিনিয়ে আউটৰে মানে গোটেইখিনি আনি ৰাখি আৰু কিছুমানে হয়তো ঢোলৰ প্ৰথম আমাৰ চন্দ্ৰভাগত আহি মানে আখৰা আৰম্ভ কৰিছে আৰু তেওঁলোকক যাক লগ পাইছোঁ তেওঁলোকক অনলাইন যোগে মানে শিকাই শিকোৱাৰ উপৰিও লগ পোৱাখিনি শিকাইছোঁ তেনেকৈ আৰু আগবঢ়াই ওলাই আনিছোঁ নামটো কি ভাবি দিলে চন্দ্ৰপ্ৰভা চন্দ্ৰপ্ৰভা আচলতে মোৰ মাৰ নাম মোৰ চন্দ্ৰপ্ৰভা নামটো মোৰ মা হয় চন্দ্ৰপ্ৰভা গগৈ মোৰ মাৰ নাম তো সেই চন্দ্ৰপ্ৰভাৰ মাৰ নামটোক লৈ মানে ভাল কাম এটা আৰম্ভণি কৰিবৰ কাৰণে পবিত্ৰ নাম এটা দৰকাৰ সেইটো কাৰণে মাৰ নামটো মই গ্ৰুপটোৰ নামত ৰাখিলোঁ চন্দ্ৰপ্ৰভা বুলি সেইটো কাৰণে গ্ৰুপটো এনেদৰে আগুৱাই যাওক তাকে সকলোৱে মৰম আদৰ দিয়ক আপোনালোকেও হাৰে কামনা কৰিছোঁ আৰু শুভেচ্ছা থাকিল আপোনাৰ আগন্তুক ৰঙালী বিহুৰ কাৰণে ধন্যবাদ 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 কিন্তু ভিডিঅ'ৰ শেষ কৰাৰ আগতে যদি বিহু গান এটা নুশুনো খুব বেয়া লাগিব আজি বিহু দলটোৰ যিজনী ভণ্টীয়ে খুব সুন্দৰকৈ বিহু গীতবোৰ গায় আৰু ভণ্টিজনীৰ লগত আছো কি নাম ভণ্টি তোমাৰ ক'ত ঘৰ নামৰূপত বিহু গীত এটা দুটামান কলি যদি শুনাই দিয়ে ভাল লাগিব সময় শেষ ভিডিঅ'টো মানে এতিয়া শেষ কৰি দিওঁ আৰু মেইন কথা হ'ল যিখিনি আছে তাৰে দুই এজনৰ লগতো আপোনালোকক চিনাকি কৰাই দিলোঁ কিন্তু সকলোখিনিৰ লগত মানে নামকেইটা আপোনালোকে গম পাব এতিয়া তেওঁলোকৰ মুখৰ পৰা চিনাকিটো জানিব বিচাৰিছোঁ কোন ক'ৰ হয় প্ৰথম তোমাৰ পৰা আনিব জানিব বিচাৰিছোঁ নমস্কাৰ মোৰ নাম শ্ৰীমতী বৰ্ণালী গগৈ নামৰূপৰ পৰা আহিছোঁ তুমি নমস্কাৰ মোৰ নাম শ্ৰীমতী চিমিনুক মই মৰাণ খোৱাঙৰ পৰা আহিছোঁ আৰু নমস্কাৰ মোৰ নাম শ্ৰী অভিলেখা দাস মই নগাঁও হয় তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰী পল্লৱী ৰাভা মই গুৱাহাটীৰে হয় আৰু তুমি মোৰ নাম ৰাণী ডেকা মৰিগাঁৱৰ পৰা আহিছোঁ তোমাৰ গম পাইছোঁ বাৰু তাৰপাছত তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰী নন্দিতা কলিতা মই গুৱাহাটীৰে হয় আৰু বাকী কোন কোন আছা নমস্কাৰ মোক দেখা নাই মই চাইড দিওঁ নেকি অকণমান আহি যোৱা আগুৱাই অহা নমস্কাৰ মোৰ নাম কাংকনা চৌধুৰী মই গুৱাহাটীৰে নমস্কাৰ মোৰ নাম সন্ধ্যা কথক মই যোৰহাটৰ নমস্কাৰ মোৰ নাম মনু দাস মই গুৱাহাটীৰে নমস্কাৰ মোৰ নাম জয়শ্ৰী চেতিয়া মই নামৰূপৰ পৰা আহিছোঁ নমস্কাৰ মোৰ নাম সুস্মিতা ৰায় মই বঙাইগাঁৱৰ পৰা আহিছোঁ নমস্কাৰ মোৰ নাম পুষ্পলতা ৰায় মই গুৱাহাটীৰে হয় নমস্কাৰ মোৰ নাম ৰিয়া কালিতা গুৱাহাটীৰে নমস্কাৰ মোৰ নাম শ্ৰীমতী পাৰ্টনাৰ চেতিয়া মই নমস্কাৰ মোৰ নাম শ্ৰীমতী মুনমি চেতিয়া মই ধেমাজি আৰু কোনো থাকি যোৱা নাই আহিছা নে গোটেইকেইটা তেতিয়াহ'লে ভিডিঅ'টো আজি সিমানতে শেষ কৰোঁ
খুব সোনকালে আহি আছে আপোনালোকে চাবলৈ পাব লগতে নীলদাড়ি লোকেল অসমীয়া চেনেলটো সকলে সাবস্ক্রাইব কৰিব ভিডিওসমূহ চাই কেনেকুৱা লাগে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব কাৰণে একেবাৰে নাপাহৰিব।